দৰ্শকসকল, আজি মই মানুহ এজন মুখৰ আগলৈ লৈ আহিছোঁ। এই মানুহজনৰ বিষয়ে মোৰ কমেণ্টত সুধি থাকে যে যদুদাৰ নম্বৰটো পাম নেকি, সেইকাৰণে মই আজি নিজে যদুদাক আপোনালোকৰ মুখৰ আগলৈ লৈ আহিছোঁ যে যদুদাক যোগাযোগ কৰাৰ আচলতে উপায়টো কি। তো সুপ্ৰভাত প্ৰিয় বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ আমি অসমীয়া চেনেলটোলৈ। এই সুপ্ৰভাতটো আপোনালোকে যি সময় চাই আছে, হয়তো আপোনালোকে দুপৰীয়াও চাই থাকিব পাৰে, ৰাতিও চাই থাকিব পাৰে, গতিকে সেই সময় অনুযায়ী আপোনালোকে শুভ দুপৰীয়া নাইবা শুভ সন্ধ্যা নাইবা শুভ ৰাতি যি হিচাপে গ্ৰহণ কৰে আপোনালোকে আপোনালোকৰ সময় অনুযায়ী গ্ৰহণ কৰিব পাৰে। তো ৰাতিপুৱা এইটোৱে ভিডিঅ' বনোৱাৰ উদ্দেশ্যটো হ'ল যে এই পাৰ্চেলটো, এইটো বৰ্তমান মোৰ হাতত আহি পৰিছে। এই পাৰ্চেলটো মই প্ৰায় 7 দিনমানৰ পৰা অপেক্ষা কৰি আছোঁ, এইটো কেতিয়া আহি পাবহি কেতিয়া আহি পাবহি। মই দুলীয়াজনত কেইবাজনকো ফোন কৰিলোঁ যে বস্তুটো এনেকৈ এনেকৈ কৰি পঠাই দে, আৰু অৱশেষত মোৰ হাতত আহি পৰিলেহি। গতিকে বস্তুটোৰ ভিতৰত কি আছে মই অলৰেডি অলপ ফালিলোৱেই বাৰু, তথাপিও তাৰপিছত মনত পৰিল যে আপোনালোককো দেখাওঁ কি আছে চাওক। এইটো ফালিবলৈ এতিয়া লৈছোঁ, গতিকে লিখা আছে, দেখিছোঁ নৰ্দন ফুকন মোৰ ফোন নাম্বাৰ লিখা আছে। বাছ এখনতে পঠাই দিলে বন্ধু এজনে, বন্ধু মানে বসন্ত, আপোনালোকে মোৰ ব্লগত আগতে দেখিছে যে সি পঠাই দিলে। গতিকে কিনো আছে চাওঁ আহক। বৰ সুন্দৰ পেকিং কৰিছে দেই, ও ফুল খালে। আকৌ এটা খাম, দেখিছেনে। তো বন্ধুসকল, মই এই মেমৰি কাৰ্ডখনৰ কাৰণে আচলতে ৰৈ আছিলোঁ, আৰু এই ৰাতিপুৱা ৰাতিপুৱাই ISBT পৰা গৈ এখন আনিব লগাত পৰিলোঁ। আচলতে এইখনৰ ভিতৰত আছেনো কি মই আপোনালোকক কৈ আছোঁ, দুলীয়াজান চেণ্ট্ৰেল নামঘৰত যে ভাওনা প্ৰতিযোগিতা হৈছিলে তাত আমি সংসদীয়া নাট্যগোষ্ঠীৰ তৰফৰ পৰা আমি ভাও কৰিছিলোঁ। গতিকে সেইদিনাৰ যি ব্লগৰ ভিডিঅ'সমূহ, সেই ব্লগৰ ভিডিঅ'সমূহ এই মেমৰি কাৰ্ডখনত আছে, সেইকাৰণে মই সেই তেতিয়াৰ ব্লগ দিব পৰা নাছিলোঁ, তো আজি দিছোঁ। আপোনালোকে চাই থাকক ব্লগটো, এয়া আৰম্ভণি, ব্লগটো একেবাৰে শেষলৈকে চাই থাকিব, আৰু ভাওনাও চাবলৈ হ'ব। সেইদিনা আমাৰ ভাওনা কেনেকুৱা আছিল আপোনালোকে কমেণ্টত জনাব। তেন্তে ব'লক বন্ধুসকল, মোৰ টাইম মেচিনটোত উঠি লওক আৰু ব'লক ঘূৰি যাওঁ চেণ্ট্ৰেল নামঘৰ ভাওনা প্ৰতিযোগিতালৈ। আৰু এটা কথা, ব্লগটোৰ আগতে মই মানুহ কেইটামানক ধন্যবাদ দি লওঁ। আমাৰ সমীৰণ দত্ত, আমাৰ দলৰে এজন সমীৰণ দত্তৰ ভায়েক বুবু, বুবুৱে ভাওনাৰ কেইবাদিনো ভাওনা আচলতে ভিডিঅ' কৰি দিলে। সেই ভাওনাৰ ভিডিঅ'সমূহ আপোনালোকে পাব, গোটেই প্ৰতিযোগিতাখনৰ প্ৰায় 70% ভিডিঅ' সি কৰি দিছে। গতিকে এটা এটাকৈ ভিডিঅ' দি থাকিবলৈ মই আপোনালোকক চেষ্টা কৰিম, আৰু লগতে মেমৰিখন পঠাইছে চন্দন বসন্ত সমীৰণসকলে, অকণমান সহায় কৰি মেলি তেওঁলোকে পঠাই দিছে, গতিকে তেওঁলোকলৈ ধন্যবাদ থাকিল। গতিকে আপোনালোকে চাই থাকিব, অহা দিনবোৰত আপোনালোকে দুলীয়াজান চেণ্ট্ৰেল নামঘৰত যি ভাওনা হৈছিলে প্ৰায়খিনিৰে ভিডিঅ' আপোনালোকে পাব, আৰু বৰ্তমান আপোনালোকে উপভোগ কৰক মোৰ এই ব্লগটো। নমস্কাৰ, পুনৰবাৰ স্বাগতম জনাইছোঁ আমি অসমীয়া চেনেলটোলৈ আৰু লগতে ফেচবুক পেজখনলৈ। আজি পুনৰ ভাওনা কৰিবলৈ যাবলৈ ওলাইছোঁ আমাৰ ঘৰৰ ওচৰতে দুলীয়াজানত, যি ভাওনা প্ৰতিযোগিতা হৈ আছে 2021 বৰ্ষৰ। তাত আজি আমাৰ নাট আছে দস্যুৰত্নাকৰ উপাখ্যান নমুচিৰ মুক্তিলাভ। আমি উশাপুৰৰ শংখনীনা নাট্যগোষ্ঠীৰ তৰফৰ পৰা গৈছোঁ, ইয়াৰ আগতে যোৰহাটত মই কৰিলোঁ, যোৰহাটত কৰি আজি ইয়াত আছে। এতিয়া আমাৰ আচলতে আখৰা চলি আছে অকণমান যে কেনেকৈ কি কৰা হ'ব ভিতৰত, তাকে আজি ব্লগটো বহুত দিনৰ মই আকৌ ব্লগ বনাইছোঁ, ভাওনাৰ ব্লগ, গতিকে চাব কি দিব পাৰোঁ দিবলৈ চেষ্টা কৰিম, দেখাবলৈ চেষ্টা কৰিম। আৰু এইবাৰ ভিডিঅ' ভালদৰে কৰিছোঁ আৰু যিমান পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ব্লগৰ পিছতো আকৌ ভাওনাৰ ভিডিঅ' আপোনালোকে পাই থাকিব, গতিকে চাই থাকিব। মানুহৰ মনটো আচলতে এনেকে আহল বহল হ'ব লাগে, যিমান আহল বহল দেখিছে এনেকে আহল বহল হ'ব লাগে।
এইফালে মোৰ লগত আছে এতিয়া আমাৰ সৌৰভৰ ভাওনা আছে 25 তাৰিখে, আজি 23 তাৰিখে আছে। তো আজি আমাৰ অকণমান সহায়ৰ হাত আগবঢ়াবলৈ আহিলে, আমাৰ হাত কেইখন দৰ্শকটো গাম দৰ্শকটো গাবহি মুখস্থ কৰি আছো, পাঁচ লাইন আছে ন চবতে বাৰু, পাঁচৰ চৰিত্ৰটো পালে হয়, পাছত দিয়া নাই ইয়াত কথাটো সেইটো, বাকী দিবও পাৰে যদি জাজৰ মনটো ভাল লাগে তোমাক স্পেচিয়েলি কিবা এটা দিব পাৰে। গতিকে ৰাইজে ৰাইজে চিনি পাইছে চাগে ইয়াক, চিনাকি মানুহ, বহল মুখৰ পেট, এইফালে এইফালেও কিবা এটা বহল হৈ গৈছে এতিয়া, বাকী এনেকৈ মানুহ আহল বহল হৈ থাকিলে মনটো বা মনবোৰ ভাল থাকে, এনেকৈ সংকুচিত হৈ গ'লে বেয়া লাগে মন, যেনেকৈ ইয়াৰ শৰীৰটো গোটেইটো আহল বহল কৰিছে, মানুহৰ মনবোৰ তেনেকৈ আহল বহল হওক, সংকুচিত মনৰ মানুহবোৰ আচলতে নিপাত যাওক, তাকে কামনা কৰিছোঁ। এয়াই হৈছে কম্পিটিশ্যনৰ বতাহ, এইফালে চলি আছে ভিতৰত প্ৰেক্টিছ, আৰু এইফালে চবফালে প্ৰেক্টিছ, চোতালতো প্ৰেক্টিছ, ঘৰৰ ভিতৰতো প্ৰেক্টিছ, এনেকুৱা হ'ব লাগে আচলতে বতাহটো, তেতিয়াহে টীমটোৰ ভৱিষ্যতৰ মানে ভৱিষ্যতৰ উজ্বলি উঠাৰ আশা থাকে। গতিকে ধুনীয়া হৈছে, সকলোৱে প্ৰেক্টিছ কৰি থাকক, আপোনালোকক দেখাই আছোঁ মই প্ৰেক্টিছ কোনে কেনেকৈ কৰি আছে। তো দৰ্শকসকললৈ আজি মই মানুহ এজন মুখৰ আগলৈ লৈ আহিছোঁ, এই মানুহজনৰ বিষয়ে মোৰ কমেণ্টত সুধি থাকে যে যদুদাৰ নম্বৰটো পাম নেকি, সেইকাৰণে মই আজি নিজে যদুদাক আপোনালোকৰ মুখৰ আগলৈ লৈ আহিছোঁ যে যদুদাক যোগাযোগ কৰা আচলতে উপায়টো কি দৰ্শকৰ কাৰণে। নমস্কাৰ দেই দৰ্শকসকল, যোগাযোগ কৰা মানে বেলেগ একো নাই আৰু, নাম্বাৰটো বিচাৰিলেই হ'ল আৰু, আমি নাম্বাৰটো সকলোকে দিবই বিচাৰিম, এবাৰ এইটো ভিডিঅ' দি দিম নেকি আপোনাৰ নাম্বাৰ, মানুহ ইমানো ডাঙৰ মানুহ নহয় বাৰু, এবাৰ আপোনাৰ নাম্বাৰটো দি দিম নেকি ভিডিঅ'টোত, ভিডিঅ'টো নাম্বাৰটো দি দিব পাৰা, চিয়ৰটো একো অসুবিধা নাই। ঠিক আছে, তেতিয়াহ'লে এবাৰ মই যদুদাৰ নাম্বাৰটো দি দিম, যিসকলে বিচাৰি আছিলে, কেইবাজনো আচলতে কমেণ্ট কৰিছিলে যদুদাৰ নাম্বাৰটো পাম নেকি, তেওঁৰ লগত অলপ কথা পাতিব বিচাৰিছিলে এনেকৈ বুলি কৈছিলে, সেইকাৰণে এবাৰ আপোনালোকৰ মুখাগলৈ লৈ আহিলোঁ, আৰু আপোনালোকক এবাৰ নাম্বাৰটো মই ডিছক্ৰিপশ্যনত দি দিছোঁ। বন্ধুসকল, আপোনালোকে দেখিবলৈ পাইছে এয়া কেন্দ্ৰীয় নামঘৰৰ দিনৰ পৰিৱেশ, মই আপোনালোকক ৰাতিৰ পৰিৱেশো দেখুৱাম, কিন্তু তাৰ আগতে সেউজ গৃহলৈ গৈ লওঁ, যিহেতু ভাৱৰীয়াসকল প্ৰায় আহি পালেহি, আমাৰ মেকআপৰ সময়ো হৈছে, গতিকে সেউজ গৃহলৈ যাওঁ বৰ্তমান মই, তাৰপিছত আপোনালোকক ৰাতিৰ পৰিৱেশ দেখুৱাই আছোঁ। আহি পালোহি নামঘৰ, তো সকলোৱে মেকআপত বহিলে, নামঘৰ পৰিৱেশটো আপোনালোকক অলপ দেখাই দিছোঁ চাব, বেছি সময় নাই আমাৰ হাততে, কাৰণে বেছি একো দেখাব নোৱাৰিম, তাৰ বাবে ক্ষমা কৰিব।
এইখনেই হৈছে দুলিয়াজান কেন্দ্ৰীয় নামঘৰৰ মঞ্চ। এইখন মঞ্চতে আমি ভাওনা প্ৰদৰ্শন কৰিম। আৰু এই আপোনালোকে দেখিছে মোৰ এনাই আহি আছে ভাওনা উপভোগ কৰিবলৈ। আমাৰ এনাই কিন্তু ভাওনা হেৰি নোৱাৰে, সদায় ভাওনা চায়। ইমান আমন জীৱনকে বহি থকা উদ্দেশ্যটো কি? না না খাংগাৰ আজি বৰ ধুনীয়া নাটকখন প্ৰদৰ্শন হ'ব। আজি আমাৰ গোটেই ল'ৰাখিনিয়ে অভিনয় কৰিব সুন্দৰভাৱে, গতিকে সমূহ ৰাইজক দৰ্শক হিচাপে পাবলৈ আমি আশা কৰিম। সকলো আহক, চাওক, খুব ভাল পাব। ধন্যবাদ। আমাৰ ভাওনা ইতিমধ্যে আৰম্ভ হৈ গৈছে ৰাইজ। ভাওনা আৰম্ভ হ'ল, মেকআপো কৰিলোঁ, তাৰপিছতে আমি এটা এটা চিন সকলোৱে কৰিব আহিলোঁ। ভাওনা এতিয়ালৈকে ভালেই চলি আছে। আৰু মোৰ লগত আছে এইফালে সৌৰভ, এইটো দেখিছে, ই মাফলা চাফলা মাৰি মোক সজাই মেলি দিলে। আমাৰ অসম বিখ্যাত নাৰদ, এখেতে লগত থাকিলে যথেষ্ট সুবিধা হয় আচলতে। একে বংগ। তাৰপিছতে এইফালে আমাৰ দীপৰাজ আছে, ই বহি আছে, সি আজি ধুনীয়া ভাও হৈছে অসুখ কৰি থকা মানুহতে। অবিৰাম গতিত আমাৰ জগতখন চলি অসুৰ কৰি থকা মানুহতে আমাৰ ইমান শান্ত সৌম্য ৰূপ ধৰি বহি আছে বৈকুণ্ঠত, আপোনালোকে দেখিছে। তো কৈ আছোঁ আপোনালোকক, ভিডিঅ' যিমান পাৰোঁ দেখাই থাকিম, চাই থাকিব বাকী।
তো ইতিমধ্যে আমার ভাওনা শেষ হল, আটাইখানি দেখিছে, সকলে ভাওনা করল, আমি কি হল নাজানো। ও এইকটা আছে, এইকটা আহি আছে, হ্যাঁ হ্যাঁ, তো গোটেখিনি এই টিমটো এইটোয়ে, বাকি দেখাবল বেলে একো নাই, এইখানে আমি ডাক্তার আমার যে ট্রিটমেন্ট আসে ডাক্তার ট্রিটমেন্ট আসলে এজনে হল আমার মুখ্য না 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 মানে